বানৰ মাজতে পাঠশালাত বিদ্যুৎপৃষ্ট হৈ যুৱকৰ শোকাবহ মৃত্যু। নেৰানেপৰা বৰষুণ আৰু চাৰিওফালে বানপানীৰ আতংকৰ মাজতে পাঠশালাৰ মাছমজিয়াত এজন ব্যক্তিয়ে বিদ্যুৎপৃষ্ট হৈ কৰুণভাৱে মৃত্যুক আঁকোৱালি লয়। পাঠশালা হৰ্মাটকেছ নামৰ চিনেমা হলটোত দীৰ্ঘদিন ধৰি এজন কৰ্মচাৰী হিচাপে কাম কৰি থকা পাঠশালা ৰূপনগৰৰ 40 বছৰীয়া বিজয় দাসে আনদিনাখনৰ দৰে হলটোত থাকে যদিও দেওবাৰে সন্ধিয়াৰে পৰা তেওঁ সন্ধানহীন হৈ আছিল। আজি পুৱা বিজয়ৰ নিথৰদেহ চিনেমা হলৰ পিছপিনে থকা ডিজি মেচিনৰ ওচৰত প্ৰত্যক্ষ কৰে। উদ্ধাৰ কৰা অৱস্থাটো বিজয়ৰ ভৰিত বিদ্যুতৰ তাঁৰ প্ৰত্যক্ষ কৰা হয়। মানে কালি আমি 3টামানত ফোন কৰি আছোঁ, ফোন ডাঙৰ নাই। আমি ফোনটো দিয়া নাই, নেকি ৰৈ আছে নেকি ভাগতে এনেকৈ চাই আছোঁ। ফোন কৰি ৰাতি 11টা বজাত আমি আৰু ফোন কৰিলোঁ, কোনো ডাঙৰ নাই। তেতিয়া অলপ সন্দেহ হ'ল, ক'ত গ'ল, ফোনটো ক'ত ঘূৰালে নেকি, তেনেকুৱা আছে। তাৰপিছত গম পাই ৰাতিপুৱা 6টামানত ফোন কৰিলোঁ, ফোন ডাঙৰ নাই। 7টা বজাত মই চিনেমা হললৈ আহিলোঁ। 7টা বজাত অহাৰ পিছত মানুহ নাই, ফোন কৰিলোঁ মেনেজাৰক। মেনেজাৰে ক'লে আমি গৈ আছোঁ। 8টা বজাত আহি চিনেমাৰ ভিতৰত সোমাই গ'লোঁ, চালোঁ বিচাৰি ক'ত কি আছে, তেনেকুৱা মানুহ দেখা নাই। পাছত মই হঠাৎ যি এখন আছে তাৰ ওচৰতে পালোঁ ডেড বডিটো। তাৰে ওচৰত দেখা পাই ময়ে চালোঁ প্ৰথম, চাই মানে তাৰপিছত অলপ পাছত দেখি দিলোঁ পাৰ্ক হৈ আছে, শ্বৰ্ট ভৰিত তাৰ লাইন পাই শ্বৰ্ট হৈ আছে, শ্বৰ্ট ধোৱা ওলাই আছে। তেনেকুৱাই আৰু সেইখিনি কেতিয়া মৰিছে পিছত পাঠশালা বিজয়ৰ নিথৰদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰপেটা ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজলৈ নিয়াৰ ব্যৱস্থা কৰে। বজালীৰ পৰা কৈলাশ চৌধুৰী, ৰিপৰ্ট, নিউজ নেষ্ট।